মৰ্নিং মই প্লাবিতাই মোৰ ইউটিউব চেনেল ভালক আজি কোনোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে ছানডে, ছানডে মানে ফান ডে। আৰু ছানডেটো সদায় মানে এতিয়াতো ঘৰত থাকোঁ তথাপিও মানে ছানডেটো স্পেচিয়েলি লাগে, আগৰ পৰা ভাবি থাকোঁ ন, চ' এতিয়াও মানে সেইটোৱে চলি আছে আৰু ছানডেটো। বাকী আজি খুব ধুনীয়া বতৰ, পূৰা ৰ'দ ধুনীয়া, আৰু চাৰিওফালে মায়ে পূৰা কাপোৰ ধুই দিছে। মৰ্ণিং মৰ্ণিং মই শুই উঠিয়ে ফাৰ্ষ্ট চাওঁ ৱেইটটো, আৰু মোৰ ৱেইটটো আপোনালোককো দেখাই দিছোঁ, 57.95 দেখিছেনে। মোৰ 1 কেজি বাঢ়িলে 56 আছিলে। আচলতে সেই যে তেতিয়া যে মই হেৰি ৱেইট লছ কৰিছিলোঁ তেতিয়া 61ৰ পৰা মোৰ 56 হৈছিলে হা, আৰু এতিয়া এই বিহুৱে চুহে খাওঁতে মানে মোৰ ৱেইটটো আৰু 1 কেজি বাঢ়িলে। একো নাই বাৰু, মই বহুত দিন ডায়েটো কৰা নাই, এক্সাৰচাইজো কৰা নাই, আৰু এতিয়া দুদিনমান পিছতহে মই আকৌ ডায়েট চাইট আৰম্ভ কৰিম। আজি এটা বাৰ্থডে আছে, তাৰপাছতে আকৌ বিয়া আছে, লগুণনী আছে, এইবোৰ চব খাই লওঁ, মানে খাই লৈ আজৰি হৈহে মানে মই আকৌ ডাইৰেক্ট এক্সাৰচাইজত ধৰিম, মানে তাৰ আগলৈকে এনেকৈ চলি থাকক। আৰু গা পা ধুই সেয়াই মাত্ৰ আহিছোঁ, এফালে মূৰত পাগুৰি মাৰি আছোঁ, মানে চুলি ধুলোঁ সেইটো কাৰণে এনেকৈ পকাই থৈছোঁ। মই পূৰা এনেকৈ মানে টাৱেলেৰে যোৰত যোৰত চুলি নুমুহাম, এনেকৈ থৈ দিওঁ চুলি শুকোৱালৈকে। আৰু মই আপোনালোকক দেখুৱাব খুজিছোঁ এই আলমাৰিটো মই লৈছোঁ নতুনকৈ, ৰ'ব এয়া এইফালে এইটো আলমাৰি লৈছোঁ মই নতুনকৈ, দেখাই দিছোঁ আপোনালোকক। এয়া ষ্টিল এণ্ড ষ্টাইলৰ পৰাই লৈছোঁ, এইটো ষ্টিল এণ্ড ষ্টাইলৰ আমাৰ আগৰো এটা আলমাৰি আছিলে, মানে ভাল হয় সেইটো কাৰণে এইটো লৈছোঁ। বাকী এয়া আৰু এনেকৈ কাপোৰ কানি থৈ দিছোঁ, তেনেকৈ পাৰোঁ তেনেকৈ মানে ভৰাই থৈছোঁ আৰু আলমাৰিটোত। ভালকৈ চিজিল চিজিল কৰাই নাই, কৰিব লাগিব। আৰু মই এই কালাৰটো আচলতে এই কালাৰটো ল'বলৈ মন নাছিলে মোৰ, মই কফি কালাৰ ল'ম বুলি ভাবিছিলোঁ, কিন্তু তেতিয়া মানে মই কিনিবলৈ যাওঁতে নাই কফি কালাৰটো, সেইটো কাৰণে অকণমান ৰেডটো নহয় ব্ৰাউনো নহয় তেনেকুৱা কালাৰ এটা আৰু ল'ব লগা হ'ল, উপায় নাই, লৈ আহিলোঁ আৰু। এয়া চুলিকেইডাল শুকাই মানে অকণমান ৰ'দত বহিছোঁ আৰু আপেল কমলা খাই আছোঁ। বাৰ্থডেটোলৈ যাব লাগিব যে তাৰ কাৰণে আকৌ ওলাবলৈ আছে, অকণমান চুলিকেইটা শুকাওক বুলি ৰ'দতে বহি দিছোঁ আৰু। এতিয়া মই আহি আছোঁ বাৰ্থডে এটা খাবলৈ, মানে ধুনীয়া যে কৈছিলোঁ বাৰ্থডে এটা আছে বুলি, বাৰ ছোৱালী ভাগিনে হয় আৰু মোৰ, তালৈ মাতিলে বাৰ্থডে ওচৰতে হয় আৰু, এতিয়া আহি আছোঁ ওলাই মেলি, গতিকে গৈ থাকোঁ আপোনালোকক। হেনো ভাগিনৰ মাহীহঁতক বাৰ্থডে পাৰ্টি দিয়ে, সেইটো কাৰণে ইয়াতে বাৰ্থডে চেলিব্ৰেশ্যন কৰিছে পোৱালি। এইজনী আমাৰ বাৰ্থডে গাৰ্ল আৰ্না, হাই কৈ দিয়া হাই, চবে বাৰ্থডে উইচ কৰি দিব দেই, আৰু তাইক আশীৰ্বাদ কৰিব চবে। আৰু ধুনু লাগিছে, তুমি আমাৰ আঁতৰলৈ গৈ দিয়া, মই ড্ৰেছটো দেখাই দিওঁ, হাই দিয়া, এ বাবা ধুনু লাগিছে, এইটো দেখাই দিয়া কেনেকৈ কৰে এইটো, এইটো দেখাই দিয়া, কৈ দিয়া কথা এটা কৈ দিয়া, কোনে দিলে এইটো, কোনে প্ৰিয়া, হাই কৈ দে, আৰু এইৰ নামটো কি, এইফালে বাৰ্থডে গাৰ্লৰ মাক, আনি চাচোন খাবলৈ, আকৌ কি দিছা, খাই আছো খাই আছো, ফাৰ্ষ্ট দিলে প্ৰসাদ, তাৰপিছত পায়স, এতিয়া আকৌ মিঠাই, সেইফালে কেক কাটিবলৈ আৰ্না ৰেডি, ধুনু ধুনু to you,
কেক কাটার পিছত কেক খাইছে এবারে সবে কেক খাইছে এতিয়া খানার টাইম পোলাও মাংস পনির এগ সব আছে আর সব খাওয়াত ব্যস্ত খাই বই হয়ে গেল এটা আমি ফটো মারিম রিলস বানাম আর চকলেটও পাই গেল আজি মানে একদম বার্থডে মানে তামাম আর ভাতে রিলস বানাই হেনো কাঁচা বাদাম পকি দো দেখি পুরা করলো আর এটা যাবলে ওলাইছো সব পক্ষী যাওগে আর ঘরে যাব হল বাই দিদি আর্না বাই বাই দিদি তা বেলুনে হ্যাঁ বাই বাই দিদি আমি বাই বাই দিদি বার্থডে সার্থডে খাই হয়ে গেল এতিয়া ঘর আহি আছো তাহাতেও গেছেগে আর ঘরে ময়ো আহি আছো ঘরে বলে বাকি পুরা আজি ভাল লাগিলে এনজয় করলো যদি আপনাদের মোট ভিডিওটি ভাল পালে তাহলে লাইক করে দিয়ে আর মোট চ্যানেল সাবস্ক্রাইব করে কাহাত বেল আইকনটি প্রেস করে দিব তেতিয়া মোট আহিবলগিয়া ভিডিও মোট নোটিফিকেশন হবো আপনাদের পাই যাব বাই বাই টেক কেয়ার অল।